আজির সন্ধিয়াৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে। প্ৰথমটো খবৰে হৈছে হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে আৰু 300খন মাদ্ৰাছা বন্ধ কৰিম। আছাদুদ্দিন ওৱাইছীক মুকলি প্ৰত্যাহ্বান হিমন্ত বিশ্ব শৰ্মাৰ। ৰেলীত অংশগ্ৰহণ কৰিব হিমন্ত বিশ্ব শৰ্মাই কয়, আমি অসমত লাভ জেহাদৰ বিৰুদ্ধে কাম কৰি আছোঁ, আমি অসমত মাদ্ৰাছা বন্ধ কৰাৰ বাবে কাম কৰি আছোঁ। তেলেংগানাত বিজেপিয়ে আয়োজন কৰা হিন্দু একতাৰ ৰেলীত অংশগ্ৰহণ কৰে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। সংবাদ মাধ্যমত প্ৰকাশিত খবৰ অনুসৰি এই ৰেলীত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এইম প্ৰধান আছাদুদ্দিন ওৱাইছীক সমালোচনা কৰি কয় যে এই বছৰত 300খন মাদ্ৰাছা বন্ধ কৰিব। কৰ্ণাটকত পৰাজয়ৰ পিছত বিজেপিয়ে এতিয়া পৰৱৰ্তী মিছনত নামি পৰিছে। তেলেংগানাত এই বছৰতে আছে বিধানসভা নিৰ্বাচন। ৰেলীত অংশগ্ৰহণ কৰি হিমন্ত বিশ্ব শৰ্মাই কয়, আমি অসমত লাভ জেহাদৰ বিৰুদ্ধে কাম কৰি আছোঁ, আমি অসমত মাদ্ৰাছা বন্ধ কৰাৰ বাবে কাম কৰি আছোঁ। মই মুখ্যমন্ত্ৰী হোৱাৰ পিছত অসমত 600খন মাদ্ৰাছা বন্ধ কৰিছোঁ। মই ওৱাইছীক ডাঙৰীয়াক ক'ব খুজিছোঁ যে এই বছৰত আৰু 300খন মাদ্ৰাছা বন্ধ কৰিম। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে আছাদুদ্দিন ওৱাইছীয়ে অসমত মাদ্ৰাছাৰ ওপৰত গ্ৰহণ কৰা ব্যৱস্থাক লৈ মন্তব্য কৰিছিল। এই মন্তব্য জানুৱাৰী মাহত ওৱাইছীয়ে টুইট কৰি কৈছিল, অসমত কোনো বিদেশ নহয় য'ত ভাৰতীয় আপোনাৰ পৰা অনুমতি ল'ব। ভাৰতৰ যিকোনো স্থানত থকা আৰু বসবাস কৰা অধিকাৰ এক মৌলিক অধিকাৰ। ইয়াৰ পূৰ্বে আছাদুদ্দিন ওৱাইছীয়ে অসমৰ মাদ্ৰাছাসমূহৰ ওপৰত লোৱা পদক্ষেপ সন্দৰ্ভত এক বিবৃতি দিছিল। চলিত বৰ্ষৰ জানুৱাৰী মাহত ওৱাইছীয়ে জানুৱাৰীত টুইট কৰিছিল, অসম কোনো বিদেশী নহয় য'ত ভাৰতীয়সকলে আপোনাৰ পৰা অনুমতি ল'ব। ভাৰতৰ যিকোনো প্ৰান্তত বাস কৰা আৰু বসতি স্থাপন কৰা অধিকাৰ এটা মৌলিক অধিকাৰ। আৰ এছ এছ পৰিচালিত বিদ্যালয়সমূহৰ বিদ্যালয়ৰ শিক্ষকসকলৰ বিষয়ে কি ক'ব? যদি আন ৰাজ্যসমূহে অসমৰ লোকসকলৰ ওপৰত একেধৰণৰ নিয়ম গ্ৰহণ কৰা আৰম্ভ কৰে তেন্তে কি হ'ব? ইফালে তেলেংগানালৈ যোৱা সময়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰ্ণাটকত কংগ্ৰেছৰ বিজয়ক লৈ কয়, শচীন তেণ্ডুলকাৰ কেতিয়াবা শূন্যত আউট হয়। কংগ্ৰেছে এখন ৰাজ্যত জিকিছে আৰু ইমান হুলস্থুল কৰিছে। বিজেপি কেইবাখনো ৰাজ্যত জয়লাভ কৰিছে কিন্তু এনেকুৱা কৰা নাই। এই মুহূৰ্তত জনাইছে এটা বিগ ব্ৰেকিং নিউজ, অসম এজন পুৰুষে 4 বাৰ বিয়া পাতিব নোৱাৰিব। ভাৰতৰ এছাম মানুহে 4 বাৰ বিয়া পাতে কিন্তু এতিয়াৰে পৰা 4 বাৰ বিয়া পতা পৰম্পৰা নচলিব। ভাৰতৰ ইউনিফৰ্ম চিভিল কোড আহি আছে। এই মাহৰ শেষলৈ ঘোষণা হ'ব মেট্ৰিকৰ ফলাফল। আখৰে আখৰে ফলিয়ালে কৰ্ণাটকৰ কংগ্ৰেছৰ অধ্যক্ষ ভৱিষ্যতবাণী। 128 দিন পূৰ্বে কৈছিল কৰ্ণাটকত কংগ্ৰেছে পাব 137খন আসন। ডি কে শিৱকুমাৰ পুৰণি ভিডিঅ' ব্যাপকৰূপে চৰ্চিত ছ'চিয়েল মিডিয়াত। 6 জানুৱাৰীতে ভৱিষ্যতবাণী কৰিছিল কৰ্ণাটক কংগ্ৰেছৰ অধ্যক্ষগৰাকীয়ে। দাবী উঠিছে ডি কে শিৱকুমাৰেই হ'ব লাগে কৰ্ণাটকৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী। কনকপুৰা সমষ্টিৰ পৰা 122,392 ভোটত জয়ী ডি কে শিৱকুমাৰ। এইপিনে শচীন তেণ্ডুলকাৰ ডাবল চেঞ্চুৰী মাৰে, জিকাৰো জিৰ' মাৰে। এখন ৰাজ্যত জিকিয়ে বেছিকৈ হাল্লা কৰিছে কংগ্ৰেছে। আমি কিমান ৰাজ্যত জিকিলোঁ, কোনোদিন ইমান হাল্লা কৰা নাই, বিশ্বযুদ্ধত জিকাৰ নিচিনা কৰিছে কংগ্ৰেছে। এইবাৰ তেলেংগানাত বিজেপিৰ চৰকাৰ হ'ব বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। ইপিনে আহি আছে মৌকা, দ্ৰুতগতিৰে আহি আছে ঘূৰ্ণি বতাহ মৌকা। প্ৰতি ঘণ্টাত 150 কিলোমিটাৰ বেগেৰে আহিছে মৌকা। অসমকে ধৰি উত্তৰ পূৰ্বৰ কেইবাখনো ৰাজ্যত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। 15 মে'ত অসমত অৰেঞ্জ এলাৰ্ট জাৰি। 18 মে'লৈ অসম মণিপুৰ নাগালেণ্ডত হ'ব ধাৰাষাৰ বৰষুণ। কেইবাখনো জিলাত প্ৰচণ্ড ধুমুহা বৰষুণ হোৱাৰ আশংকা কৰা হৈছে। ইতিমধ্যে বাংলাদেশত জাৰি কৰিছে সতৰ্কতা, মাছমৰীয়াৰ বাবে জাৰি কৰিছে সতৰ্কতা। বাকী আৰু ফাকিৰ চৰকাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, মীৰা বৰঠাকুৰ এই মন্তব্য কৰিছে। উন্নয়নৰ নামত ফটা ঢোল বিজেপিৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ জনতাৰ আশা আকাংক্ষা পূৰণত ব্যৰ্থ। ৰাজ্য চৰকাৰ দুবছৰীয়া বৰ্ষপূৰ্তিক লৈ এই মন্তব্য কৰে মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰে। আজি ৰাজীৱ ভৱনত অনুষ্ঠিত সংবাদমেলত বৰঠাকুৰে কয় যে নাৰী অপৰাধৰ পৰা আৰম্ভ কৰি ভূমি কেলেংকাৰী দুৰ্নীতিৰ নিমজ্জিত ৰাজ্যৰ বিজেপি চৰকাৰ। ড্ৰাগছমুক্ত অসম গঢ়াৰ শ্লোগান দিয়া চৰকাৰৰ দিনত অলিয়ে গুলি ওলাইছে ড্ৰাগছ। বৰঠাকুৰে লগতে কয় যে শাসকীয় চৰকাৰখনক লৈ গুৰুত্বৰ অভিযোগ উত্থাপন কৰি কয়, এয়া নহয় মিছন বসুন্ধৰাৰ জৰিয়তে খিলঞ্জীয়া অসমীয়া লোকৰ মাটি কাঢ়ি বহিৰাগতৰ মাটি প্ৰদানৰ লক্ষ্য বিজেপিৰ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ প্ৰশ্ন কৰি মীৰা বৰঠাকুৰে কয়, পৌৰ নিগমৰ নিৰ্বাচনত প্ৰতিগৰাকী সদস্যক 10 কোটি টকা দিয়াৰ ঘোষণা কৰিছিল। এবছৰ সম্পন্নতাৰ পিছতো আজিলৈ নাপালে টকা, এয়াই নেকি সফলতা?
আনহাতে দলৰ মুখপাত্ৰ মনজিৎ মহন্তই কয়, অপৰিকল্পিত কাম কাজেৰে অধিক ঋণ লোৱা শৰ্মা চৰকাৰৰ দিনত 38,000 টকাকৈ ঋণৰ বোজা প্ৰতিগৰাকী অসমৰ লোকৰ ওপৰত। তাৰ পিছতো ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হেলিকপ্টাৰ লৈ বিবাহ খাবলৈ যায়, এয়া আশ্চৰ্যকৰ। দৰিদ্ৰ লোকৰ শক্তিয়ে বিজেপিৰ পুঁজিবাদী মিত্ৰৰ শক্তিক পৰাজিত কৰিলে, ৰাহুল গান্ধীৰ এই মন্তব্য কৰিছে। কৰ্ণাটকত কংগ্ৰেছে বৃহৎ সফলতা লাভ কৰিছে। কংগ্ৰেছে 137খন আসনত আগবাঢ়ি আছে। কংগ্ৰেছৰ শিবিৰ এক সংখ্যাগৰিষ্ঠতা দেখি আগবাঢ়ি আছে। বিজেপি 66খন আসনৰ সৈতে পিছপৰি আছে। দলটোৰ সফলতাৰ পিছত কংগ্ৰেছৰ সাংসদ ৰাহুল গান্ধীয়ে কেইবাটাও টুইটযোগে বিজেপিক সমালোচনা কৰিছে। তেওঁ টুইট কৰি কয়, দৰিদ্ৰ লোকৰ শক্তিয়ে বিজেপিৰ পুঁজিবাদী মিত্ৰৰ শক্তিক পৰাজিত কৰিছে। ৰাহুল গান্ধীয়ে কয়, কৰ্ণাটকৰ সকলো কংগ্ৰেছ নেতাক অভিনন্দন। কৰ্ণাটকৰ নিৰ্বাচনৰ এফালে সাধাৰণ মানুহৰ শক্তি আছিল আৰু আমি সেই শক্তিত জয়ী হৈছোঁ। এইটো এতিয়া সকলো ৰাজ্যতে ঘটিব। কৰ্ণাটকে দৰিদ্ৰসকলৰ হৈ যুঁজ দিছে, দৰিদ্ৰসকলৰ সৈতে আছে। কৰ্ণাটকৰে মানুহ আমাক দেখুৱাইছে যে এই দেশৰ মানুহে প্ৰেমৰ সপক্ষে ভোট দিছে। ৰাহুল গান্ধীয়ে কয়, কৰ্ণাটকৰ ঘৃণাৰ বজাৰ বন্ধ, এতিয়া প্ৰেমৰ সময় আৰম্ভ হৈছে। এয়া সত্যৰ জয়, এয়া কৰ্ণাটকৰ জনসাধাৰণৰ বিজয়। কৰ্ণাটকত বিধানসভা প্ৰচাৰৰ সময়ত আমি জনসাধাৰণক 5টা প্ৰতিশ্ৰুতি দিছিলোঁ। আমি প্ৰথম কেবিনেট বৈঠকত সেই 5টা প্ৰতিশ্ৰুতি পূৰণ কৰিম। ফলাফলত আনন্দিত সিদ্ধৰামায়াই কয় যে, আমি 130খন আসন অতিক্ৰম কৰিম, যিটো কংগ্ৰেছৰ বাবে এক ডাঙৰ বিজয়। কৰ্ণাটকৰ মানুহে পৰিৱৰ্তন বিচাৰিছিল কাৰণে তেওঁলোকে বিজেপি চৰকাৰক প্ৰতি অতিষ্ঠ হৈ পৰিছিল। বিজেপিয়ে অপাৰেচন লোটাছৰ বাবে যথেষ্ট ধন ব্যয় কৰিছে। ৰাহুল গান্ধীৰ পদযাত্ৰাই দলীয় কৰ্মীসকলক অনুপ্ৰাণিত কৰাত সহায় কৰিছিল। এই নিৰ্বাচনৰ ফলাফল লোকসভা নিৰ্বাচনৰ বাবে এক প্ৰয়োজনীয় আৰু গুৰুত্বপূৰ্ণ পদক্ষেপ। মই আশা কৰোঁ যে সকলো অবিজেপি দল একত্ৰিত হ'ব আৰু চাব যে বিজেপি পৰাজিত হৈছে। মই এইটোও আশা কৰোঁ যে ৰাহুল গান্ধী দেশৰ প্ৰধানমন্ত্ৰী হ'ব পাৰে। দেশৰ দুৰৱস্থাৰ কথা বুজিছে জনতাই, কৰ্ণাটকে ইয়াৰ উদাহৰণ। দেৱব্ৰত শইকীয়া মন্তব্য কৰিছে, প্ৰতিদিনে 15-20 কোটি টকা কৰ্ণাটকৰ নিৰ্বাচনত খৰচ কৰিছিল বিজেপি দলে। দেশৰ দুৰৱস্থাৰ কথা জনতাই বুজি উঠিছে। কৰ্ণাটকত ইয়াৰ উদাহৰণ। অসমৰ জনতাই কংগ্ৰেছক পুনৰ আদৰি ল'ব বুলি আত্মবিশ্বাসী দেৱব্ৰত শইকীয়ে। কৰ্ণাটকৰ নিৰ্বাচনত বিজেপিৰ মুখ থেকেচা, কৰ্ণাটকত নচলিল মোদীৰ যাদু, চলিল মাত্ৰ কংগ্ৰেছৰ যাদু। ফলাফলৰ পাছতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে অসমৰ বিধানসভাৰ বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়াই। শইকীয়াই কয় যে, কৰ্ণাটকৰ জনতাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে তেওঁ কয়, কৰ্ণাটকৰ জনতাই সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে যুঁজ দিলে, গণতন্ত্ৰ আৰু ধৰ্মনিৰপেক্ষ দল কংগ্ৰেছক জয়ী কৰালে। কৰ্ণাটকত প্ৰধানমন্ত্ৰী, কেন্দ্ৰীয় গৃহমন্ত্ৰী সাম্প্ৰদায়িক বিষবাস্পিয় বিলাবলৈ চেষ্টা কৰিছিল। তেওঁলোকে কৈছিল, কংগ্ৰেছ দল আহিলে কৰ্ণাটকত সাম্প্ৰদায়িক সংঘৰ্ষ হ'ব। প্ৰধানমন্ত্ৰীয়ে 40 কিলোমিটাৰকৈ পদযাত্ৰা কৰিছিল। আনহাতে হৰ্ষৰ বিৰুদ্ধে দলপতি দেৱব্ৰত শইকীয়াই কয় যে, এয়া জনতাৰ ৰায়। ইয়াৰ উপৰি মুখ্যমন্ত্ৰী অন্যহাতে হৰ্ষৰ বিৰুদ্ধে সৰভে বিৰোধী দলপতিগৰাকীয়ে কয়, এয়া জনতাৰ ৰায়। ইয়াৰ উপৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বহুবাৰ নিৰ্বাচনী প্ৰচাৰ কৰিছিল কৰ্ণাটকত। প্ৰতিদিনে 18-20 কোটি টকা কৰ্ণাটকৰ নিৰ্বাচনত খৰচ কৰিছিল বিজেপি দলে। দেশৰ দুৰৱস্থাৰ কথা জনতাই বুজি উঠিছে। সমগ্ৰ বৰাক উপত্যকা অতি স্পৰ্শকাতৰ ঘূৰ্ণীবতাহ মোচাক লৈ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। দুদিনে মুষলধাৰ বৰষুণৰ উপৰি ঘণ্টাত 170 কিলোমিটাৰ বেগেৰে ঘূৰ্ণীবতাহ বলিব পাৰে। ক্ৰমান্বয়ে দক্ষিণ পূব বংগোপসাগৰৰ ওপৰেৰে উত্তৰ পূব অঞ্চলৰ বাংলাদেশৰ দিশে গতি কৰিছে ঘূৰ্ণীবতাহ মোচা। ফলত অহা দেওবাৰ আৰু সোমবাৰৰ পৰা ৰাজ্যত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা আছে। বিশেষকৈ বৰাক উপত্যকাত অহা 14 মে'ত এই ঘূৰ্ণীবতাহৰ লগত প্ৰবল বৰষুণৰ আশংকা আছে। ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে। শুকুৰবাৰে জাৰি কৰা এক বিবৃতিত কোৱা হৈছে যে, দুদিনা মুষলধাৰ বৰষুণৰ উপৰি ঘণ্টাত 170 কিলোমিটাৰ বেগেৰে ঘূৰ্ণীবতাহ বলিব পাৰে। ভাৰতীয় বতৰ বিজ্ঞান বিভাগে প্ৰকাশ কৰা এক বিবৃতি অনুসৰি, অতি ভয়াৱহ ঘূৰ্ণীবতাহ মোচাই উত্তৰ পূবৰ দিশলৈ গতি কৰি বংগ পূব মধ্য উপসাগৰ ওপৰেৰে তীব্ৰতৰ হোৱাৰ সম্ভাৱনা আছে। দেওবাৰে বিয়লিৰ আশে পাশে চিত্ৰবেই ওচৰৰ কক্সবজাৰ আৰু কিউকপিঅ মাজৰ দক্ষিণ পূব বাংলাদেশ আৰু উত্তৰ ম্যানমাৰ উপকূল অতিক্ৰম কৰা অতি সম্ভাৱনা আছে। ইয়াৰ সৰ্বোচ্চ স্থায়ী বতাহৰ গতিবেগ 150-170 কিলোমিটাৰলৈ। মোচা ঘূৰ্ণীবতাহৰ আগমনৰ পৰিপ্ৰেক্ষিতত 14 মে'ত বৰাক উপত্যকাত অৰ্থাৎ দক্ষিণ অসম
প্রবল বৰষুণৰ সম্ভাৱনা আছে। ইয়াৰ উপৰি শনিবাৰ আৰু দেওবাৰে ত্ৰিপুৰা আৰু মিজোৰাম আৰু দক্ষিণ মণিপুৰত প্ৰবল ঘূৰ্ণীবতাহৰ সম্ভাৱনা আছে। ইফালে 14 মে'ত নাগালেণ্ড, মণিপুৰ আৰু দক্ষিণ অসমত উত্তৰ প্ৰচণ্ড বৰষুণৰ সম্ভাৱনা।